terus চাইলো আমাৰ ধুনিয়া ছালজনী লিপষ্টিক লগাই মিলি হৈ গল তো কেনেবা লাগিছে তাইক বনাব লিপষ্টিক লগোৱাৰ পিছত দেখি গলে এবাৰ মোৰ সাবস্ক্রাইবাৰ বাঢ়িলে আৰু তো বন্ধুসকল থাম্বনেইলটো দেখি গম পাইছে চাগে আজি কত গৈ আছো আজি আসলতে আমি এখন ৰেষ্টুৰেণ্টত গৈ আছো আমাৰ মিছিং জনগোষ্ঠীৰ এখন খাদ্য সম্ভাৰৰ এখন ৰেষ্টুৰেণ্ট মিছিং কিচেন বহুত ফেমাছ ৰেষ্টুৰেণ্ট যিহেতু গুৱাহাটীত মই মাজে মাজে গৈ থাকোঁ খাবলৈ তো ভাবিলোঁ আপোনালোককো এবাৰ দেখাওঁচোন কেনেকুৱা লাগে জনাব গতিকে পোনে ক্লাছৰ পৰা আহি পাইছোঁ আৰু লগালগ 2 মিনিট আছে মই আহি পোৱা আৰু লগালগ এতিয়া ওলাইছোঁ কিবা এটা ভিতৰ পিন্ধো জেকেটটোৰ ভিতৰত কিবা এটা পিন্ধো আৰু তাৰপিছত যাওঁ বাকী লগৰখিনি ৰৈ আছে তো পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ব্লগলৈ যদি ব্লগটো ভাল পায় তেন্তে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাকী চাই থাকক তো কথাটো হ'ল যে আজি প্লেনটোনো কিয় বনিছে আজি প্লেনটো আচলতে এইটো কাৰণে বনিছে যে আমাৰ পৰীক্ষা চলি আছিলে আচলতে মিড ছেমিষ্টাৰ চলি আছিলে তো আজি পৰীক্ষা এখনতো ভাবিলোঁ গোটেইখিনিয়ে যাওঁ কিবা এটা খাওঁগৈ আৰু তো সেই মহান উদ্দেশ্যটো আগত ৰাখি আমি আটাইকেইটা যাবলৈ ওলাইছোঁ কোন কোন যাব আপোনালোকে দেখিবলৈ হ'ব অলপ পিছতে এই পিন্ধি ল'লোঁ চাৰ্ট তাৰ ওপৰত জেকেট যিহেতু ঠাণ্ডা অলপ চলপকৈ পৰিছে সেইকাৰণে মাফলাৰখনো মাৰি লৈছোঁ যাতে বেমাৰ চেমাৰ ক'ত পাব নোৱাৰে অলপ কেইদিনমান আগতে বৰ বেয়াকৈ পালে এতিয়ালৈকে ভালকৈ ভাল পোৱা নাই ডিঙিটো এতিয়াও কিবা পিৰবিয়া থকা নিচিনাকৈ থাকে সেইকাৰণে ভালকৈ ছেফটি প্ৰিকচন লৈ লৈছোঁ আৰু চাই থাকোঁ আজি কি কি খাওঁ ভাল লাগিব এই বস্তুটো হৈছে মেইন বস্তু এই বস্তুটো গুৱাহাটী যদি বাইক চলায় আপুনি তেতিয়াহ'লে এই বস্তুটোৰ অবিহনে কেতিয়াও নচলাব গতিকে যদি ন যদি চলায় আপুনি তেন্তে আপোনাৰ পকেটত প্ৰায় 5000 টকাটো থকাটো একেবাৰে নিতান্তই প্ৰয়োজনীয় নহ'লে আপুনি হয়তো ফচি যাব পাৰে আৰু যদি আছে ভালেই কথা আৰু এতিয়া বৰ্তমান এইটো হ'ল যে আপুনি অকল আপুনি অকলে পিন্ধি নহ'লে হ'ব যদি আপোনাৰ পিছফালে বাইকত আৰু কোনোবা বহি আছে তেন্তে সেইজনেও পিন্ধিব লাগিব গতিকে জানেই চাগে আপোনালোকে মই এনেই ক'বলৈ মন গৈছিলে কৰোঁ আৰু গতিকে হেলমেট পিন্ধি চলাব ছেফ থাকিব তো ওলাই যাওঁ লগৰকেইজন ৰৈ আছে গতিকে তলা তো গাইজ এতিয়া আমি ৰৈ আছোঁ আমাৰ ইউনিভাৰ্চিটি মুখৰ আগত আৰু মোৰ লগৰকেইটা ইয়াতে ৰৈ আছে এইখিনি চে হাই গাইজ চ' আমি গোটেইকালে ৰৈ হৈ আজি গৈ আছোঁ মিছিং কিটচেন আপোনালোক ক'লোৱে তো খাম আৰু কিবা কি কি খাওঁ চাব ই আমাৰ ঘৰৰ ওচৰৰে নামৰূপৰ আৰু এইফালে এজনী তাই হেৰি নয়নিকা ডিগবৈ ইহঁতি আমাৰ হাফলং ছাইডৰ গতিকে ইজাজুল হেৰিয়ৰ মঙলদৈ এইটো পংকজ আমাৰ মোৰ ৰুমমেট গতিকে চাই থাকক পিছলৈ কি কি হয় সকলোখিনি দেখাই যাবলৈ চেষ্টা কৰিম ইতিমধ্যে আমি গণেশগুৰি আহি পালোঁ তো দেখিছে মিছিং কিচেন ওচৰতে আছে আমি পামগৈ আৰু অলপ দূৰ আছে তো বন্ধুসকল পালোহি মিছিং কিচেন কিন্তু পোৱাৰ লগে লগে মোৰ প্ৰব্লেম এটা হ'ল যে বাইকখন জাষ্ট থৈছিলোঁহে তাৰপিছত কি হ'ল চাবিটো অফ কৰাৰ লগে লগে আকৌ নিজে নিজে ছেল্ফ ল'বলৈ ছেল্ফটো বন্ধই নহয় তাৰপৰা ছেল্ফটো বন্ধ নহয় মানে একেবাৰে নহয় আৰু চাবিটো এৱাই দিলেও নহয় লক কৰিলেও নহয় একোৱেই নহয় মানে তাৰ মানে ছেল্ফটো অন হৈয়ে থাকে তো ওচৰতে ভাল গেৰেজ এটা আছিলে গেৰেজটোত লৈ গ'লোঁ গেৰেজটোত কৰি মেলি আহিলোঁ এতিয়া আপোনালোকে দেখা চাওকচোন তো ভাগ্য ভাল যে ওচৰতে গেৰেজ এটা আছিলে তো গেৰেজটোত লৈ গ'লোঁ লৈ যোৱাৰ পিছত তেওঁলোকে অলপ চাই মেলি দিলে বন্ধুসকল সোমাই আহিলোঁ মিছিং কিচেনৰ ভিতৰত আৰু খকুৱাকেইটা বহি আছে
আৰু মাছ পিটিকা পাতাতিয়া মাছ এনেকে দুটা আইটেম থাকি আছে মাছ গাহৰিটো থাকিব ন বয়েল টু ফ্রাই আৰু ফ্রাই আৰু তো ইলে লেনে ইল কো খালি ফির আলাপ সি এ পো ফ্রাই নি দেনে সে ভি হো খানা ডেলিভার হব না পাওঁতে আচাৰৰ ওপৰতে হামলা দিছে এওঁলোকে হে মহান মানৱ সকল টেষ্টি আছে আপোনালোকে সুদা আচাৰ কিনিব এৰি দিয়া নাই প্লিজ প্লিজ Please, the richest people and the richest person in our class. Which is the sign of richness. इसको बोला ही था iPhone मत खरीदो बोल के बनने बनता है बन गया सबसे अपग्रेड या उसने तो वो richness का वो sign खरीद लिया है ना तो लोग उसको rich बुलाएगा ही Please, please, please आपको देखा है बार आपको देखा EMI में लिया हम Waiting for the food, waiting for the food. তো বলো বন্ধু অকল খোৱা আৰম্ভ কৰো সো আমাৰ খাবলৈ আহি গ'ল খাবলৈ চলিয়া মাষ্টাৰ ৰিষ্টা তো সবে খাই মেলি শেষ কৰি দিলে খতম তো আজি আমাৰ সবতকে আমাৰ লগত যিজনী সবতকে ধনী মানুহ আহিছে যাৰ আপোনালোকে আইকন দেখিছিলে তাই আজি তাই আজি গপ্তে কৰিবলৈ গৈ আছে আমাৰ সবৰ ফালৰ পৰা তো কৈ নকৰো কিয় নকৰিবি মোৰ পইচা নাই যে বাট ইউ আৰ দ্য ৰিচেষ্ট পাৰ্চন না হা দিয়ে সুৰ এবছৰলৈকে পৰ্ক নেখাওঁ কিয় আজি মানে মোৰ একদম মানে মন ভৰি গ'ল আৰু পেট ভৰি গ'ল মন ভৰি গ'ল আচ্ছা দুৱালে নি আকৌ মানে বেয়া লাগিল নহ'ল দেখিবলৈ তো খাই খতম ওলাওঁ লাহেকে গোটেইকেইটা আকৌ বাইকখনে আকৌ কি বিহুৰে খাই থাকিব নাই বাইকখন যদি কেনেবাকৈ আকৌ প্ৰব্লেম দেখাবলৈ হয় অঁ হেৰি অথনি আমি হেৰিৰ ফালে আহিছিলোঁ মানে লাষ্ট গেটৰ ফালে দি আহিছিলোঁ যে ব্ৰিজৰ তলি আহিম বুলি নতুন ব্ৰিজখনৰ তল মানে ওপৰেদি আহিম বুলি তো সেইফালে আহিলে ওপৰ উঠিব নোৱাৰি মই পাহৰি থাকিলোঁ পটককৈ পাহৰি গুচি অহা হ'ল তো এতিয়া যাওঁতে উঠি যাম পটককৈ এনেই অকণমান দেখাই দিম চাই ল'ব চাইছে বাৰু বহুত চবে কিন্তু তথাপিও মোক মোৰ ফালৰ পৰা এবাৰ চাই ল'ব সকলোৱে তো আমি ওলাই আহিলোঁ ইয়াৰ পৰা এতিয়া আমি চবে নিজে ঘৰ হৈ যাব লৈছোঁ ইহঁতেখিনি এইফালে যাব আমি তাৰ উল্টা ফালে যাম তো বাই বাই ভালকৈ যাবা চবে বাই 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 বাই